Hey friends, welcome back to Can Beat. Don't forget, everyone is genius. Okay, so আমি পঢ়ি আছিলো ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমৰ জাতীয় জাগৰণ চেপ্টাৰটি ইয়াৰ আগৰ ভিডিঅ'ত আমি কভাৰ কৰিছো জোনাকী যুগৰ বিষয়ে আৰু আজি আমাৰ টপিক হৈছে অসম ছাত্ৰ সন্মিলন সো তোমালোকে চেপ্টাৰটোত গম পাইছে আমি অসমত সেই সময়ত জাতীয় জাগৰণৰ কাৰণে বা ভাৰতৰ স্বাধীনতা আন্দোলনক কণ্ট্ৰিবিউট কৰিবৰ কাৰণে অসমৰ মানুহে কি কি পদক্ষেপ আগবঢ়াইছিল কি কি তেওঁলোকে সংগঠন গঠন কৰিছিল কি কি কাৰ্যসূচী গঠন কৰিছিল সেইবোৰে আমি এই পাঠটোত পঢ়িম সো আমি এনেকৈ বেলেগ বেলেগ কিছুমান সংগঠনৰ বিষয়ে পঢ়ি যাম এতিয়া আজি আমাৰ ফাৰ্ষ্ট সংগঠনটো বা ফাৰ্ষ্ট সন্মিলনটো হৈছে তোমাৰ অসম ছাত্ৰ সন্মিলন এনেকৈ আমি বেলেগ বেলেগ কিছুমান সভা হওক সমিতি হওক তেওঁলোকে সেইবিলাকৰ বিষয়ে পঢ়ি যাম যে সিহঁতৰ মেইন মানে যিবোৰ সভা গঠিত হৈছিল সেই সময়ত আৰু তেওঁলোকৰ উদ্দেশ্য কি আছিল কি কি কাৰ্য কৰিছিল লক্ষ্য কি আছিল চ' অসম ছাত্ৰ সন্মিলন আছিলে তোমাৰ এটা ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ ঘটনা ই গঠিত হৈছিলে 1916 চনত আৰু এই সন্মিলনৰ প্ৰথমখন অধিৱেশন ক'ত আৰু কাৰ নেতৃত্বত হৈছিলে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ প্ৰথমখন সন্মিলন হৈছিলে লক্ষ্মীনাথ বেজবৰুৱাৰ সভাপতিত্বত বা নেতৃত্বত গুৱাহাটীত অ'কে চ' গুৱাহাটীত ইয়াৰ প্ৰথমখন সন্মিলন বহিছিল আৰু ইয়াৰ উদ্দেশ্য কি আছিল এই সন্মিলনৰ মানে অসম ছাত্ৰ সন্মিলনৰ মানে এটা সংগঠন হয় য'ত বিভিন্ন কথা আলোচনা কৰা হয় সংগঠন বা সন্মিলন মানে য'ত তোমাৰ কিছুমান মটো বা কিছুমান উদ্দেশ্য তাৰ ওপৰত মানে ধৰা উদ্দেশ্য ৰাখি তাৰ ওপৰত বিভিন্ন কাম কৰা হয় গতিকে এই অসম ছাত্ৰ সন্মিলনৰ মুখ্য উদ্দেশ্য আছিলে অসমীয়া ভাষাৰ উন্নতি সাধন কৰা যিহেতু সেই সময়ত বাংলা ভাষাৰ প্ৰচলন কৰা হৈছিলে ইংৰাজী ভাষাটোৱে অসমীয়াক দমন কৰিছিলে অসমীয়া ভাষাটোক দমন কৰিছিলে স্কুল কলেজ সকলোতে অসমীয়া ভাষাটো তোমাৰ পিছপৰি আছিলে সেইকাৰণে অসমীয়া ভাষাৰ উন্নতি সাধন কৰা বা অসমীয়া আমাৰ সাহিত্যৰ ভঁৰালটো চহকী কৰাৰ ক্ষেত্ৰত ই বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছিলে আৰু মেইনলি কি কি কৰিছিলে এই অসম ছাত্ৰ সন্মিলনে অসমৰ বিভিন্ন বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰসকলৰ লগত মত আদান প্ৰদান কৰি এক সম্পৰ্ক স্থাপন কৰিবলৈ চেষ্টা কৰিছিল আৰু এই সন্মিলনে যদিও প্ৰথম অৱস্থাত ৰাজনৈতিক আলোচনা বা ৰাজনীতিত সক্ৰিয়ভাৱে জড়িত হোৱা নাছিল মানে যেনেকৈ জোনাকী যুগ জোনাকী আলোচনীখনত আমি পাইছোঁ জোনাকী আলোচনীখনত এইটো একদম ঠিক কৰি কোৱা হৈছিলে যে তাত যাতে কোনো ৰাজনীতিৰ লগত জড়িত কথা নিলিখে কাৰণ ৰাজনীতিৰ লগত জড়িত হ'লে এয়া মানে আমি ইংৰাজৰ লগত মেইনলি সাঙুৰ খাই পৰিব লাগিব আৰু ইংৰাজৰ লগত অকল সেই কৰি থাকিলে আমি যদি ইংৰাজৰ লগতে মানে অকল লাগি থাকোঁ আমাৰ সাহিত্যৰ ভঁৰালটো তল হৈ পৰিব গতিকে তেওঁলোকে এইটোৱে কৈছিলে যে আমি যাতে ৰাজনীতিৰ ফালে মনোযোগ নিদি আমি যাতে অসমীয়া ভাষাটোৰ ওপৰত আমাৰ নিজৰ মাতৃভাষাটোৰ ওপৰত গুৰুত্ব দিওঁ গতিকে তেওঁলোকেও অসম ছাত্ৰ সন্মিলনেও সেইটোৱে কৈছিলে যে ৰাজনীতিৰ লগত যাতে কোনো যাতে জড়িত নহয় বা ৰাজনীতিৰ কথা যাতে কোনো নকয় কিন্তু পিছলৈ লাহে লাহে যেতিয়া দেশত জাতীয় আন্দোলনসমূহ চলিবলৈ ধৰিলে তেতিয়া এই আন্দোলনেও সেই জাতীয় আন্দোলনবিলাকত মানে ৰাজনীতিত অংশগ্ৰহণ কৰিবলৈ ধৰিছিল কিন্তু প্ৰথম অৱস্থাত ই ৰাজনীতিত সক্ৰিয়ভাৱে জড়িত হোৱা নাছিল আৰু এই সন্মিলনৰ বাৰ্ষিক অধিৱেশনসমূহত বিখ্যাত সাহিত্যিক শিক্ষাবিদ চিন্তাবিদ বা ৰাজনীতিবিদসকলে অংশগ্ৰহণ কৰিছিল আৰু তেওঁলোকে ধৰা ভাষণ দিছিল আৰু সকলো ছাত্ৰ ছাত্ৰীৰ মনত তেওঁলোকে এটা ছেল্ফ ইণ্ডিপেণ্ডেন্স বা অসমীয়া ভাষাৰ ওপৰত যি তেওঁলোকৰ গৌৰৱ থাকিব লাগে অসমীয়া ভাষাটোক যি ভাল পাব লাগে সেই তাৰ ওপৰত তেওঁলোকে মতবাদ দিছিল তেওঁলোকৰ ভিতৰত আছিল লক্ষ্মীনাথ বেজবৰুৱা পদ্মনাথ গোহাঁই বৰুৱা আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায় কৃষ্ণকান্ত সন্দিকৈ আদি চ' এওঁলোক ডাঙৰ ডাঙৰ ৰাজনীতিবিদ শিক্ষাবিদ চিন্তাবিদ সাহিত্যিকসকলে সকলোকে এনেকুৱা ভাষণসমূহ বিভিন্ন ঠাইত বিভিন্ন তোমাৰ ধৰা ঠাইসমূহ মানে কি ধৰা বিশ্ববিদ্যালয় মানে কলেজ স্কুল প্ৰত্যেকতে এনেকুৱা কিছুমান সভা পাতি তেওঁলোকক এনেকুৱাকৈ মটিভেশ্যন দিছিলে আৰু এই সন্মিলনৰো এখন মুখপত্ৰ আছিল আৰু সেই মুখপত্ৰখন আছিলে মিলন এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন যে অসম ছাত্ৰ সন্মিলনৰ মুখপত্ৰখনৰ নাম কি মানে মেগাজিনখন আৰু প্ৰাচীৰ পত্ৰিকাখন সেইখন আছিলে মিলন য'ত তেওঁলোকে এনেকুৱা কিছুমান ৰিলেটেড ধৰা আপডেটছবোৰ মানে তাতে দিয়ে চ' এইদৰে অসম ছাত্ৰ সন্মিলনে অসমৰ শিক্ষা হওক বা সাহিত্য সংস্কৃতি চৰ্চাৰ লগতে সাম্প্ৰদায়িক সম্প্ৰীতি আৰু জাতীয় চেতনা গঢ়াটো যথেষ্ট অৱদান আগবঢ়াইছিল গতিকে এইখিনি আছিলে ৰিলেটেড অসম ছাত্ৰ সন্মিলন বহুত এটা সৰু টপিক তোমালোকে কেৱল মিলনখন মনত ৰাখি বা ইয়াৰ যিবোৰ কোনবোৰ সাহিত্যিকে বেছিকৈ মানে ভাষণ দিছিলে এই অসম ছাত্ৰ সন্মিলনৰ লগত কোন বেছিকৈ জড়িত হৈ আছিলে এইখিনি মনত ৰাখিবা ক'ত ফাৰ্ষ্ট অধিৱেশন হৈছিলে কোনে নেতৃত্ব দিছিলে কেতিয়া গঠন হৈছিলে এইখিনিয়ে আছিলে মেইন আৰু ইয়াৰ উদ্দেশ্য কি চ' এইটো আমাৰ অসম ছাত্ৰ সন্মিলনটো শেষ হ'ল দেন আমি নেক্সট ভিডিঅ'ত কৰিম ৰায়ত সভা